কার নিয়মাবলী যেতিয়া প্রযোজ্য হব বা গৃহ মন্ত্রালয়ের তরফৰ পৰা প্ৰকাশ কৰাৰ কথা ঘোষণা কৰিছিল তেতিয়াই আমি 30 জনগোষ্ঠী সংগঠন হদখম ছাত্র সন্থা আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছিল আৰু ধাৰাবাহিকভাৱে আমাৰ আন্দোলন চলি আছিল আজি কার নিয়মাবলী তেখেতসকলে প্ৰকাশ কৰিছে গৃহ মন্ত্রালয়ের তরফৰ পৰা আৰু লগে লগে আমি সমগ্র অসমৰ প্ৰতিখন জিলা ছাত্র সন্থাই কার প্ৰতিলিপি আৰু নিয়মাবলীৰ প্ৰতিলিপি দাহ কৰি আজি ইতিমধ্যে অসমৰ প্ৰতিখন আঞ্চলিক ছাত্র সন্থাই প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু কালিলৈ সন্ধিয়া জোৰলৈ সমদল আৰম্ভ কৰা হ'ব প্ৰতিখন জিলা ছাত্র সন্থাই নিজ নিজ সদৰত 30 জনগোষ্ঠী সংগঠনক লগত লৈ তেখেতসকলে ৰাজপথত জোৰলৈ সমদল কৰিব আৰু কার বিৰোধিতা কৰিব আৰু ইয়াৰ লগে লগে আমি আইনী যিখন যুঁজ সেই যুঁজখন আমি সমান্তৰালভাৱে আগবঢ়াই লৈ যাব বিচাৰিছোঁ কাৰণ উত্তৰ পূৰ্বাঞ্চলৰ ক্ষেত্ৰত কাৰ বিষয়টো সুকীয়া বুলি যিগৰাকী মুখ্য ন্যায়াধীশ সেই ন্যায়াধীশগৰাকীয়ে ঘোষণা কৰিছে আৰু সেইকাৰণে আমি কাৰ শুনানি বিচাৰি আৰু কাৰ ৰুল ফ্ৰেমৰ ওপৰত ষ্টে বিচাৰি আমি কাইলৈ আবেদন দাখিল কৰিম আৰু ইতিমধ্যে আমি দিল্লী ৰাওনা হোৱাৰ কাৰণে যুঁজা আৰম্ভ কৰিছোঁ কাৰণ এই গোটেই বিষয়সমূহ ইতিমধ্যে আমি যিদিনাখনে খবৰ লাভ কৰিছিলোঁ সেইদিনাখনে আগবঢ়াই ৰাখিছিলোঁ গতিকে কালিলৈ ভিতৰত আমি আবেদন দাখিল কৰিম আৰু লগে লগে ৰাজপথৰ যি সংগ্ৰাম সমাৱেশ প্ৰতিবাদী সমাৱেশ ৰাইজৰ লগত আলোচনা বিলোচনা এৰ যি উকমুকনি আচলতে ৰাজপথত ইয়াৰ বিৰোধিতা আৰু সমান্তৰালভাৱে আইনী যুঁজ এই দুয়োটা আগবঢ়াই লৈ যাবৰ কাৰণে আমি মনস্থ হৈছোঁ আৰু অসমবাসী ৰাইজে কাক এতিয়াও নামানে আজি বলবৎ হৈছে কাৰ উকমুকনি মানুহৰ মনত মানুহৰ বুকুত ইতিমধ্যে জ্বলি আছে আৰু সেই সংগ্ৰাম সেই ধাৰাটো ৰাজপথত এই চৰকাৰখনে দেখিবলৈ পাব আমি সেই কথা স্পষ্টকৈ জনাইছোঁ আৰু সদৌখন ছাত্ৰ সন্থা 30 জনগোষ্ঠীয় সংগঠনে কেতিয়াও ইয়াক মানি নলয় কোনো কাৰণত মানি নলয় আন্দোলন তীব্ৰৰ পৰা তীব্ৰতৰ হ'ব সেই কথাটো স্পষ্ট আইনী যুঁজখন লৈ আমি খুব আশাবাদী এইকাৰণে আশাবাদী যে যেতিয়াই সমগ্ৰ ভাৰতবৰ্ষৰ পৰা 247খন আবেদন হৈছিল আৰু তাৰে 53খন আবেদন উত্তৰ পূৰ্বাঞ্চল আৰু অসম আৰু তাৰে অসমৰ পৰা 50খন আবেদন দাখিল কৰিছিল আৰু সমগ্ৰ ভাৰতবৰ্ষৰ ক্ষেত্ৰত ইণ্ডিয়ান ইউনিয়ন অফ মুছলিম লীগৰ আবেদনখনক মুখ্য আবেদন হিচাপে তেখেতসকলে ঘোষণা কৰাৰ লগে লগে আমাৰ ছাত্ৰ সন্থাৰ যিগৰাকী অধিবক্তা সেই অধিবক্তাগৰাকীয়ে জোৰদাৰে এই বিষয়টো উত্থাপন কৰিছিল যে অসমৰ প্ৰেক্ষাপটত কাৰ বিষয়টো সুকীয়া কাৰণ আন আন ভাৰতবৰ্ষৰ আন আন প্ৰেক্ষাপটত সকলো ধৰ্মৰ লোককে বাকী ধৰ্মৰ লোকসকলে কিয় নাপাব বুলি এটা বিষয় লৈ তেখেতসকলে কাৰখনৰ বিৰোধিতা কৰিছে কিন্তু অসমত আমি কাকো বিচৰা নাই বিদেশীৰ কোনো ধৰ্ম থাকিব নোৱাৰে বিদেশী সদায় বিদেশী সেইকাৰণে মুখ্য ন্যায়াধীশগৰাকীয়ে আমাৰ কথা বতৰা আমাৰ অধিবক্তাৰ কথা বতৰা শুনাৰ পিছত কাৰ বিষয়টো দুটা ভাগত বিভক্ত কৰিছিল আৰু উত্তৰ পূৰ্বাঞ্চলৰ বিষয়টো যিহেতু আমি কাকো বিচৰা নাই আমাৰ অসম চুক্তি আছে অসম চুক্তিৰ আধাৰত আমাৰ অসম চুক্তি ভংগ হ'ব এই কথা বতৰাবিলাক আমি কৈছোঁ 1971 চনটো আমাৰ ধাৰ্য কৰা আছে গতিকে এই বিষয়বিলাকক লগত লৈ আমাৰ বিষয়টো সুকীয়া হিচাপে তেখেতসকলে ইতিমধ্যে বিচাৰ প্ৰক্ৰিয়া আগবঢ়াই লৈ যোৱাৰ কথা কৈছিল আৰু সেইকাৰণে উত্তৰ পূৰ্বাঞ্চলৰ 53খন আবেদনৰ ভিতৰত সদৌখন ছাত্ৰ সন্থাৰ আবেদনখনক মুখ্য আবেদন বা লিড পিটিশ্যন বুলি ঘোষণা কৰিছিল আৰু সেই আশাতে আমি আচলতে জীয়াই আছোঁ বা সেই আশাটোক লৈ আমি আগবাঢ়ি গৈছোঁ আৰু আমি আশাবাদী সুপ্ৰিম কোৰ্টৰ যিগৰাকী ন্যায়াধীশ আছে সেই ন্যায়াধীশগৰাকী যথেষ্ট নিৰপেক্ষ তেখেতে নিৰপেক্ষভাৱে সিদ্ধান্তসমূহ দিয়ে আৰু এই নিৰপেক্ষ সিদ্ধান্তৰ জৰিয়তে কাখন বাতিল কৰাৰ ক্ষেত্ৰত তেখেতে মুখ্য ভূমিকা ল'ব আৰু সেই আশাৰে আমি কালিলৈ আমাৰ যি আবেদন সেই আবেদন আমি দাখিল কৰিম অতি শীঘ্ৰে শুনানি বিচাৰি আৰু ৰুল ফ্ৰেমৰ ওপৰত স্থগিতাদেশ বিচাৰি আমি আমাৰ শুনানি দাখিল কৰিম।